নমস্কার মই ভাস্কর আপোনাৰ পূৰ্বাঞ্চল ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ ডিমাপুৰৰ পৰা ডিমাপুৰৰ এইটো ছেকেণ্ডটো ভিডিঅ' আৰু চাওক ডিমাপুৰ ৰিমেইনছ অফ এ ফৰ্থ ডিমাপুৰ মানে কছাৰী সাম্ৰাজ্য আহি পাইছোঁ হয় আৰু একেবাৰে দুখিত যে গেটৰ কাষতে আছে চি আৰ পি এফ বা এইবোৰ পুলিচৰ হেৰি গতিকে মই ড্ৰোন চলাব নোৱাৰোঁ আৰু এইটো হ'ল কছাৰী সাম্ৰাজ্য কছাৰী সাম্ৰাজ্যৰ মেইন কথাটো হ'ল যেতিয়া আহোম মানে ৰজাই কছাৰীৰ ৰজাসকলক যেতিয়া সেই গোলাঘাট অঞ্চলৰ পৰা খেদাই দিছিল তেতিয়া তেওঁলোকে ইয়াত ৰাজ্য পাতিছিল ইয়াত দিছে দি কছাৰী যেন এনচিয়েণ্ট ট্ৰাইব এষ্টাব্লিছ দেয়াৰ মানে এইটো দহ শতিকাত গম পাইছেনে বা ডিমা ডিমাটো পায় মানে ডি মানে নদী আৰু মা মানে মহানগৰ বাপৰে গতিকে ইয়াত সাংঘাটিক ইয়াত ডাঙৰ ফৰ্ট আছিল এইবিলাক আমি সোমাই যাম আৰু অলপ ৱাইডত দেখুৱাই যাম আৰু আচলতে আমি আকৌ আহিছোঁ অলৰেডি চালেই ছেম থ্ৰী ইডিয়েটছ উই আৰ হিয়েৰ ৰাইট নাও এন চি এইবিলাক এইবিলাক বস্তু যাব নিদিয়ে তাত কিছুমান বস্তু আছে এইবিলাক ডাঙৰ ডাঙৰ খুটা মে বি খুটা আছিলে এইবিলাক আৰু খুটাৰ যি ভগ্নাৱশেষ সেইবিলাক আছে আৰু আচলতে ক'বলৈ গ'লে হিষ্ট্ৰী ক'বলৈ গ'লে বহুত ভয়ংকৰ ওলাব কিন্তু ইমান হিষ্ট্ৰী নকওঁ আৰু তাতো কিবা কিবি আছে কিন্তু ইয়াত আচলতে ওচৰত গৈ ফটো মাৰিবলৈহে মন গৈছিলে ওচৰত মই এতিয়া আপোনালোকক অলপ ক্লোজ আপ দেখুৱাই আছোঁ হেল্ল' ফ্ৰেণ্ড মই আজি আপোনালোকক ধুনীয়া এটা ট্ৰেডিং প্লেটফৰ্মৰ কথা ক'ম যিটোৱে আজি এই ভিডিঅ'টো স্পনচৰ কৰিছে বিনএনি.com যাৰ জৰিয়তে আপুনি বহুত টকা ইনকাম কৰিব পাৰিব আৰু মই আজি লাইভ দেখুৱাম যে কেনেকৈ ইনকাম কৰিব পাৰিব আপুনি নৰ্মেল এমপ্লয়িতকৈ বেছি টকা ট্ৰেডিং কৰি চাওক চিম্পল কথা ডেছক্ৰিপশ্যনত লিংক দিয়া আছে যাব একাউণ্টছ একাউণ্ট যি খুলিব লাগে খুলি ল'ব গ্ৰাফ দেখিছেনে গ্ৰাফ গৈছে গ্ৰাফলৈ ৰৈ দিব লাগিব গ্ৰাফডাল তললৈ অহালৈ ৰ'ব লাগিব তললৈ অহা মাত্ৰকে আপোনাৰ একাউণ্টত টকা জমা হৈ যাব চাওক টকা জমা হৈ গ'ল বাহ 20,000 টকা আৰু 20,000 টকা পে'টিএমলৈ ট্ৰেঞ্চফাৰ হৈ যাব এয়া চাওক মেছেজ আহিলে 20,000 আৰু আপুনি পে'টিএমত অট'মেটিক ৰিডাইৰেক্ট আপুনি পে'টিএমত বেলেঞ্চ চেক কৰিব পাৰিব পে'টিএমত বেলেঞ্চ চেক কৰাৰ লগে লগে চাওক আহি গ'ল 67,000 বেলেঞ্চ আৰু 20,000 মানি ৰিচিভড আপুনি তাক একাউণ্টত ট্ৰেঞ্চফাৰ কৰিব পাৰিব তো ট্ৰেডিং একেবাৰে ইজি আপুনি কিবা নজনা থাকিলে তেওঁলোকক সুধি ল'ব গতিকে bin.com ডেছক্ৰিপশ্যনত লিংক দিয়া আছে চাওক আৰু ট্ৰেড কৰক ডিমাপুৰ ডি মানে পানী মা মানে নগৰ আচলতে কথাটো এনেকুৱা ধৰণৰ দি আখৰেদি যিমানবোৰ নাম হৈছে সেইবিলাক কছাৰীসকলে দিয়ে এতিয়া কছাৰী বুলিয়ে কৈছোঁ কিছুমান সোণোৱাল কছাৰী ঠেঙাল কছাৰী বড়ো কছাৰী তেনেকৈ থাকে তো ইমান ডিটেইলছটো ক'ব নাই আৰু এইখিনি মই গম পাইছোঁ আমাৰ নবীন বুঢ়াগোহাঁইৰ পৰা নবীন দাৰ পৰা চাওক কথাটো এনেকুৱা ধৰণৰ আচ্ছা কাম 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 আচলতে কথাটো এনেকুৱা ধৰণৰ ধনশিৰি পাৰত যেতিয়া আহোম আৰু কছাৰীসকলৰ মাজত বহুতবাৰ যুদ্ধ হৈছিলে লাষ্টত তেওঁলোকে পৰাজয় স্বীকাৰ কৰিছিলে ধনশিৰি পাৰত ধনশিৰি নৈ পাৰত আৰু দেৎচুং বুলি এজন ৰজা আছিল মানে বড়ো কছাৰীসকলৰ আৰু তেখেত যিজনো বীৰ আছিল আৰু মৃত্যুবৰণ কৰিছিল আৰু আহোমসকলে তেওঁলোকক মানে যদিও মানে দুশ্মন আছিল যদিও শত্ৰু আছিল তথাপিতো তেওঁলোকৰ বীৰক মানে ভালদৰে মানে হেৰি কৰে তেওঁলোকে শেষ যি কৃতজ্ঞ মানে যি বুলি কয় মানে মৈদাম দিয়ে চ' তেওঁলোকে সেই দেৎচুঙৰ ডিঙিটো কাটি আনি চৰাইদেউত মৈদাম দিছিল কছাৰী ৰজা দেৎচুং আৰু এইবিলাক চব ভগ্ন অৱশেষ আছে আৰু মেইন কথাটো হ'ল যে তেওঁলোকে দি আখৰ দি যিমানবোৰ নাম আছে তেওঁলোকে দি আমাৰ যেনেকৈ দিখৌ দিচাং সেইবিলাক গতিকে কথাটো হ'ল যে এইখিনি এটা বস্তু বহুত বহুত বস্তু আছিলে তাৰে এটা এইটো গেট বন্ধ আৰু শেষৰখন নদী মানে তেওঁলোকৰ চহৰ মানে কি হ'ল এইখনেই আছিল মানে কছাৰীসকলৰ নগৰ বুলি ক'ব পৰা যায় আৰু এতিয়া আমাৰ গোলাঘাটৰ অঞ্চলত অৰিজিনেল তেওঁলোকৰ যি সাম্ৰাজ্য খনন কাৰ্য হৈ আছে তাৰো ভিডিঅ' দিম আফটাৰ ইনোভেশ্যন দিছ ইজ দি ফাৰ্ষ্ট টাইম চি ইজ কামিং ৰাইট আচ্ছা চি ইজ বিজি উইথ হাৰ ৱৰ্ক একচুৱেলি এণ্ড হি ইজ অলছো হয়নে Yes. From last 2 years? Yeah, I've never been here. তেওঁলোকে অহা নাই মানে ভকত অহা নাই কথাটো সেইটো আৰু এয়া বস্তুবোৰ দেখুৱালোৱে চাওঁ এতিয়া কেনেকৈ আৰু বেলেগ আপোনাক লৈ যাব পাৰোঁ এয়া দুটা বস্তুৱে আছে এইখিনিকে যে আছে ধন্যবাদ কিন্তু সেইটো আৰু যদি আপোনালোকে বুৰঞ্জীটো জানি ভাল পালে লাইক এটা কৰি দিয়ক আৰু কমেণ্ট কৰক আৰু ছাবস্ক্ৰাইব কৰক যদি নতুন চাওঁ আৰু বেছি দূৰ নাই অকণমান যাম আৰু
the sea for a getaway. Car top down and we're driving just to feel young. Moving away to the sea. Moving away, can't you see? Sand in your feet, feel the breeze in the summertime. Stars in the sky, one dime for a first time. Moving away to the sea. Moving away, can't you see? We'll drink any by the ocean. It's our favorite potion. Come on, baby, let me tell you one time that our days will never end, yeah. No, our days will never end, yeah. No. Come on, baby, let me tell you one time that our fire got a love it till you never break apart. We're moving away to the sea. এইটোৱে আছিল আজিৰ ভিডিঅ'। আশা কৰিলোঁ ভাল পালে, যদি ভাল পালে লাইক কৰক, শ্বেয়াৰ কৰক, যদি নতুন ছাবস্ক্ৰাইব কৰক আৰু এয়া চাওক কি বুলি ক'ম, কছাৰী সাম্ৰাজ্য। ৱাও, খুটা এইবিলাক কত যুগৰ খুটা, শিলৰ বিভিন্ন ধৰণৰ বস্তু আছে। ধন্যবাদ, জয় অসম।